20 জুন বিষ্ণুপ্ৰসাদ ৰাভাদেৱ। ৰাজ্যৰ বিভিন্ন ঠাইত বিভিন্ন কাৰ্যসূচীৰে পালন কৰা হয় বিষ্ণু ৰাভা দিৱস। সমগ্ৰ অসমৰ লগতে লক্ষীমপুৰতো কোভিড প্ৰট'কল মানি বিভিন্ন সংস্থা সংগঠনসমূহে কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ পবিত্ৰ মৃত্যুতিথি ৰাভা দিৱস হিচাপে পালন কৰে। উত্তৰ লক্ষীমপুৰ নগৰৰ খেলপথাৰৰ সমীপত থকা বিষ্ণুপ্ৰসাদ ৰাভাৰ প্ৰতিমূৰ্তিত মাল্যাৰ্পণ আৰু বন্তি প্ৰজ্বলনেৰে অনুষ্ঠিত কৰে ৰাভা দিৱস। মাল্যাৰ্পণ কৰি বক্তব্য প্ৰদান কৰে নাট্যকৰ্মী তথা ভাৰত চৰকাৰৰ সাংস্কৃতিক মন্ত্ৰালয়ৰ অনুদান সমিতিৰ সদস্য দয়াল কৃষ্ণনাথে। আনহাতে অসম জাতীয়তাবাদী যুৱ পৰিষদৰ লক্ষীমপুৰ জিলা সমিতিৰ উদ্যোগত উত্তৰ লক্ষীমপুৰ আঞ্চলিক সমিতিৰ সহযোগত নগৰৰ লক্ষীমপুৰ উত্তৰ পূৰ্বাঞ্চল সাংস্কৃতিক সংঘৰ প্ৰেক্ষাগৃহত উদযাপন কৰা হয় বিষ্ণু ৰাভা দিৱস। এই অনুষ্ঠানত বিষ্ণু ৰাভা সংগীত পৰিৱেশনৰ লগতে বিভিন্ন সাংস্কৃতিক কাৰ্যসূচী প্ৰদৰ্শন কৰা হয়। দাহান আহমেদৰ ৰিপৰ্ট, দেশৰ খবৰ, অসম।